So hello everyone, welcome to Only Competition. So our Borinno Byakti series-or eto amar 5 number to class hobo jot ami Rai Bahadur Kanaklal Barua Dangoria opor aji alochona koribole goi asu thik ase egorki important person e hoy ami ekhetoku architect of modern Assam boli kobo paru thik ase so he karone bhabilu teu aji alochona kora jao so saro jothesto contribution ase thik ase so teu contribution even ami Shillong leke ami dekhim thik ase Shillong to teu mane eta building kotha ami pohim Rosaville boli thik ase hebla pohim teu Kamrupa Anusandhan Samiti গঠন কৰিছিল হে Kamrupa Anusandhan Samiti Assam Literary Assam Research Association বা Assam Research Society জৰ পৰা গঠন হৈছিল দেন তাৰ পিছত তেওঁৰে তত্ত্বাৱধানত আহোম হিষ্ট্ৰী মানে তেওঁ হিষ্ট্ৰীৰ ওপৰত বহুত বেছি বা হিষ্ট্ৰীক চৰ্চা কৰিতে ভাল পাইছিল মানে হিষ্ট্ৰীৰ ওপৰত তেওঁ বহুতো এনেকুৱা আছে আমাৰ আৰ্লি হিষ্ট্ৰীৰ ওপৰত অসমৰ আৰ্লি হিষ্ট্ৰীৰ ওপৰত তেওঁ বুক আছে কেএল বৰুৱা ছাৰৰ সো বহুতে তেখেতৰ বিষয়ে শুনিছে হিষ্টৰিকেল পাৰ্সপেক্টিভত বা হিষ্টৰিকেল বুকত তেওঁ বিষয়ে মেনশন ডেফিনেটলি পাইছে কিন্তু আমি একদম এনেকুৱা নহয় যে তেওঁ বিষয়ে বহুত ডিটেইল আমি বস্তু পাওঁ বা ডিটেইল ইনফৰমেশন তেওঁৰ ওপৰত পাম তেনেকুৱা নহয় অলমান এলোক আনসাঙে হৈ আছে ষ্টিল আনসাং হিৰোজ হৈ আছে সো হে কাৰণে ভাবিলো যে তেওঁৰ বিষয়ে আজি অলমান আলোচনা কৰা যাওক ঠিক আছে সো Rai Bahadur Kanaklal Barua Rai Bahadur to শুনিয়ে সাগে লাগিছে আপোনালোকৰ Rai Bahadur টাইটেলটো হেটো টাইমত ব্ৰিটিছে প্ৰদান কৰা এটা টাইটেল হয় যিয়ে অলমান পাব্লিক APSC দি আপোনালোকে অফিচাৰ হ'বলৈ বিচাৰি আছে হে অফিচাৰ তেওঁলোকে যি বিউৰোক্ৰেট প্ৰশাসনিক দক্ষতা থকা মানুহক Rai Bahadur টাইটেলটো দিছিলে বিভিন্ন জনক Rai Bahadur Khan Bahadur হয়নে শিখসকলকো দিয়া গৈছিল সৰ্দাৰ বাহাদুৰ তো তেনেকে সবৰে বাহাদুৰ টাইটেলটো দিয়া গৈছিল ঠিক আছে বিশেষকে বেংগলৰ ফালে এই Rai Bahadur টাইটেলটো দিছিল আৰু Kanaklal Barua এজন তেনেকুৱা ব্যক্তি আছিল যিয়ে Rai Bahadur টাইটেলটো পাইছিল বিকজ তেওঁৰ ইফেক্টিভ যি তেওঁৰ ডিউটি আছিল হে ডিউটি কৰাৰ কাৰণে তেওঁক এখিনি দিয়া গৈছিল তো Kanaklal Barua দা ৰেনেসান্স ম্যান অফ আসাম তো তেওঁ অসমৰ যি নৱজাগৰণ হে নৱজাগৰণৰ তেওঁ পুৰুধা ব্যক্তি আছিল ঠিক আছে জোনাকি যুগৰ মানুহ আছিল ওকে ৰোমান্টিসিজম যি জোনাকি যুগ আমি কওঁ জন্ম হৈছে তেখেতৰ আই থিংক 1872 1872 চনত তেওঁ জন্ম হয়নে 1872 চনত তেওঁ জন্ম হৈছে 1872 সো গতিকে আমি হে সময়টো আমি গম পাওঁ আমাৰ ভাষা যদি আমি চাওঁ বেংগলী ল্যাঙ্গুৱেজ অফিশিয়াল ল্যাঙ্গুৱেজ কিমান দিনলৈকে হৈ আছিল 1836 ৰ পৰা বাৰে এটো আমি ডিসকাস কৰি থাকো 1836 চনৰ পৰা কিমান চনলৈকে আছিল 1873 লৈকে হয়নে প্ৰায় সুদীৰ্ঘ 35-36 বছৰ ধৰি আমাৰ ইয়াতে বেংগলী এজন অফিশিয়াল ল্যাঙ্গুৱেজ হৈ থাকিলে দেন তাৰ পিছত 1873 আমাৰ এটো অফিশিয়াল ল্যাঙ্গুৱেজটো চেঞ্জ হ'ব ঠিক আছে এটো চেঞ্জ হ'ব ওকে এটো মনত ৰাখিব আপোনালোকে দেন তাৰ পিছত আমি অলৰেডি গম পাইছো 1874 ত কি হ'ব ইয়াতে আমাৰ কমিশনাৰশিপ আহি যাব ন আমাৰ চিফ কমিশনাৰ প্ৰভিন্স আমাক দিব ঠিক আছে বেংগলৰ পৰা আমাক সেপাৰেট কৰি দিব আগতে আমি বেংগলৰ পাৰ্ট আছিল এই সময়বিলাকত আমি বেংগলৰ পাৰ্ট আছিল যেতিয়া ব্ৰিটিছে আমাক লৈছিল দখল কৰিছিল তেতিয়া আমাক বেংগলখনৰে এজ এ এক্সটেনশন পোৰশন হিচাপে আমাৰ লগত লগাই লৈছিল দেন আমি আমাৰ ইয়াৰে এটা টি লবি ক্ৰিয়েট হ'ব টি লবি মানে ফালৰ পৰা বহুত বেছি জোৰদাৰ প্ৰতিবাদ হ'ব ঠিক আছে টি লবিয়ে বাৰে তেওঁলোকক ক'ব যে আমি ইয়াতে জয়েন নহয় দেন আমাৰ ইয়াৰ মানুহবিলাকেও গুণাভিৰাম বৰুৱা কোৱা অম্বিকাগিৰি ৰায় আনন্দৰাম ঢেকিয়াল ফুকন অম্বিকাগিৰি ৰায় চৌধুৰী আনন্দৰাম ঢেকিয়াল ফুকন সো তেওঁলোকৰ তত্ত্বাৱধানত এই ব্ৰিটিছে পিছত হেও মানিবলৈ বাধ্য হৈ যায় যে আমাক পিছত গৈ পেলাই কি কৰিব চিফ কমিশনাৰ প্ৰভিন্স হিচাপে আমাক ডিক্লেয়াৰ কৰিব ওকে সো হেখিনি আজি আমি অলপমান ডিসকাস কৰিম তেওঁ বিকজ এখেতক অলপমান জনাটো ইম্পৰ্টেন্ট হয় ইম্পৰ্টেন্ট পাৰসন হয় ঠিক আছে সো হে কাৰণে আজি আমাৰ ওপৰত আমি ডিসকাস কৰিবলৈ গৈ আছো দা আনসাং আৰ্কিটেক্ট অফ মডাৰ্ণ আসামিজ হেৰিটেজ ওকে আসাম মিউজিয়াম আপোনালোকে হয়তো শুনিছে আসাম ষ্টেট মিউজিয়াম হে আসাম ষ্টেট মিউজিয়ামৰ সৰ ইউজ হোৱাইট পেইন ওকে ঠিক আছে মই শুড হোৱাইট পেইন ইউজ কৰিম ওকে নীলোৎপল বৰা মই হোৱাইট পেইন ইউজ কৰিম আচ্ছা ঠিক আছে আচ্ছা হোৱাইটতো হোৱাইট দিগদাৰ হ'ব মই য'ত প্ৰয়োজন হয় তেনেকৈ ইউজ কৰিম ঠিক আছে ইয়াত এতিয়া হোৱাইটটো ইউজ কৰিলে বৰ হে হ'ব ওকে ঠিক আছে ৰেডত আমি মই হেতু ৰেড আছিল তাতে হোৱাইট ইউজ কৰিব লাগিব ওকে ঠিক আছে থ্যাংক ইউ আচ্ছা তো আমাৰ তেখেতৰ যদি আমি সময়সীমাটো চাওঁ চাম এৰ বিষয়ে আজি অলপমান ডিটেইলকে চাম আমি লাইফ স্পেনটো যদি চাওঁ Kanaklal Barua ডাঙৰীয়াৰ তো তেওঁ জন্ম হৈছিল 1872 এজ মই অলৰেডি তোমাক কৈছো এণ্ড মৃত্যু হৈছে 1942 কুইট ইণ্ডিয়া মুভমেণ্টৰ 2 বছৰ আগে তেওঁ ঢুকায় ঠিক আছে বহুত দীঘলীয়া সময় তেওঁ জীয়াই থাকে
66 এনেকুৱা মানে 60 বছৰ পাৰ হয়গৈ আৰু ঠিক আছে 66 মান তেওঁ 66 বছৰমান তেওঁ জীয়াই থাকে অ'কে তো লেংগুৱেজ তেওঁ অসমীয়া আৰু ইংৰাজীত বিশেষকৈ তেওঁ দখল আছিলে ইংৰাজীত দখল আছিলে আৰু ইংৰাজীত দখল হোৱাৰ কাৰণে আমাৰ ইয়াৰ যি সাহিত্য কৃতি আমাৰ ইয়াৰ যি সৃষ্টিৰাজি সেয়া তেওঁ গ্লোবেল ৰিকগনিশ্যনৰ কাৰণে চেষ্টা কৰিছিলে ঠিক আছে গ্লোবেল ৰিকগনিশ্যনৰ কাৰণে তেওঁ বহুত বেছি চেষ্টা কৰিছিলে মানে কি কাৰণ কেলৈ আমাৰ ইয়াৰ যদি ইতিহাসটো আমি যদি ইংলিছত লিখোঁ বা ইংৰাজীত যদি লিখোঁ তেতিয়াহে বাহিৰৰ মানুহবিলাকে পঢ়িব পাৰিব জানিব পাৰিব সেই আইডিয়াটো আগত ৰাখি পেলাই তেওঁ ইংলিছটো খুব শিকিবলৈ বিচাৰিছিলে ঠিক আছে সেইকাৰণে ইংলিছটো মানে জনাটো তেওঁ আৱশ্যক বুলি ভাবিছিলে ডিষ্টিংশ্যন তেওঁ যদি আমি কওঁ তেওঁক এটা টাইটেল দিয়া গৈছিলে তেওঁ কামৰ কাৰণে ব্ৰিটিছে দিছিলে ৰাই বাহাদুৰ বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ঠিক আছে তো ব্ৰিটিছ গভৰ্ণমেণ্টৰ তেওঁ এজন বিউৰ'ক্ৰেট আছিলে পিছত গৈ পেলাই তেওঁ পলিটিক্সতো জইন কৰিবগৈ তেওঁ আমাৰ আসাম যি লেজিছলেটিভ কাউন্সিল 1929ত হয়নে লেজিছলেটিভ কাউন্সিলৰো পাৰ্ট হ'ব দেন তাৰপিছত তেওঁ ইভেন ভাইচৰয় কাউন্সিলৰ মেম্বাৰ হ'ব ঠিক আছে ইম্পৰ্টেণ্ট পাৰ্চন হয় ভেৰি ভেৰি ইম্পৰ্টেণ্ট পাৰ্চন হয় অ'কে ঠিক আছে চ' আমি যদি তেওঁ অকণমান লাইফ স্পেনটো যদি চাওঁ ঠিক আছে আমি প্ৰথমতে দেখিলোঁ যে তেওঁ জন্ম কেতিয়া হৈছে 1872 জন্ম হৈছে বৰ্ণ ইন আছাম ডিছপ্লেজ আৰ্লি একাডেমিক ব্ৰিলিয়েঞ্চ সৰুৰে পৰাই শিক্ষাত বহুত বেছি ষ্ট্ৰং আছিলে তেওঁ বহুত বেছি আগৰনুৱা পঢ়াৰ প্ৰতি তেওঁ ধাউতি বহুত আছিলে ডিপ ইণ্টাৰেষ্ট ইন এনচিয়েণ্ট চিভিলাইজেশ্যন তো এনচিয়েণ্ট চিভিলাইজেশ্যনৰ ওপৰত তেওঁ বহুত বেছি ইণ্টাৰেষ্ট আছিলে সেইকাৰণে তেওঁ কামৰূপা হিষ্ট্ৰীৰ ওপৰত লিখিছে আৰ্লি হিষ্ট্ৰী অফ কামৰূপা আছাম হিষ্ট্ৰীৰ ওপৰত বহুত বেছি গুৰুত্ব দিব ঠিক আছে তো তেওঁ অসম হিষ্ট্ৰীৰ ওপৰত বহুত বেছি গুৰুত্ব দিয়ে আৰু বহুত জাৰ্নেল তেওঁ লিখিছে বাট আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় ৰিচেণ্টলি কোনোবা এটা এক্সামত সুধিছে আৰ্লি হিষ্ট্ৰী অফ কামৰূপা কোনে লিখা চ' এখন কনকলাল বৰুৱা ডাঙৰীয়া বুক হয় চ' সেই তেনেকুৱা ধৰণৰ বুকবিলাকৰ কাৰণে আমি অলপমান জনাটো আৱশ্যক আমাৰ শিপা এওঁলোক হৈছে আমাৰ শিপা হয়নে এওঁলোকক আমি জনাটো খুবেই ইম্পৰ্টেণ্ট তো দ্য জোনাকী ইৰা জোনাকী ইৰাৰ টাইমত আমি জানো জোনাকী ইৰা কেতিয়া আছিলে জোনাকী ইৰা ফাৰ্ষ্ট অৰুণোদয় ইৰা আহিব অৰুণোদয় ইৰা কেতিয়া আহিব 1846ত অৰুণোদয় ইৰা আহিব হয়নে 1846ত নাথান ব্ৰাউন ইয়াৰ এডিটৰ আছিলে ফাৰ্ষ্ট ইয়াৰ পিছত 1889ত হয়নে 1889 চনত আমি দেখোঁ কি আহে জোনাকী ইৰা আহে জোনাকী ইৰা এই জোনাকী ইৰাৰ ফাৰ্ষ্ট যি এডিটৰ আছিলে চন্দ্ৰ কুমাৰ আগৰৱালা হয়নে চন্দ্ৰ কুমাৰ আগৰৱালা ফাৰ্ষ্ট এডিটৰ ছেকেণ্ড এডিটৰ কোন আছিলে ছেকেণ্ড এডিটৰ আছিলে ছেকেণ্ড টাইম আছিলে হেমচন্দ্ৰ গোস্বামী আছিলে ছেকেণ্ড এডিটৰ থাৰ্ড এডিটৰ কোন আছিলে থাৰ্ড এডিটৰ আছিলে লক্ষ্মীনাথ বেজবৰুৱা কোৱা হয় এখেত যিজন আমাৰ কনকলাল বৰুৱা এখেত আছিলে ফ'ৰ্থ এডিটৰ আছিলে কনকলাল বৰুৱা ঠিক আছে কনকলাল বৰুৱা আৰু এটা কাৰণে কনকলাল বৰুৱাক ইয়াতে জোনাকীৰ লগত এড কৰা যায় বিকজ তেওঁ এই জোনাকীখনৰ সময়সীমাটো যদি আমি চাওঁ 1898ত হয়নে 1898 চনত এই জোনাকীখন কি হৈ যায় বন্ধ হৈ যায় হয়নে বন্ধ হৈ যাব মানে ইয়াৰ যিটো পাব্লিকেশ্যনটো বন্ধ হৈ যাব 89ত ঠিক আছে এইটো ক'ৰ পৰা প্ৰথম পাব্লিকেশ্যন ক'ৰ পৰা হৈ থাকে আমি সকলোৱে গম পাওঁ কলকাতাৰ পৰা হৈ থাকে কলকাতাৰ পৰা ফাৰ্ষ্ট পাব্লিকেশ্যন হৈ থাকে তাৰপিছত 1898ত ই বন্ধ হৈ যাব এগেইন ই গুৱাহাটীত পাব্লিকেশ্যন হ'ব ই গুৱাহাটীত পাব্লিছ হ'ব কেতিয়াৰ পৰা গুৱাহাটীত পাব্লিছ হ'ব 1901ৰ পৰা ঠিক আছে 1901 চনৰ পৰা 1901-2 পৰা ষ্টাৰ্ট হ'ব সত্যেন্দ্ৰনাথ বৰাই ষ্টাৰ্ট কৰে এইটো সত্যেন্দ্ৰনাথ বৰা ডাঙৰীয়াই এইটো ষ্টাৰ্ট কৰিব আৰু ইয়াতে তেওঁ সহযোগ কৰে কনকলাল বৰুৱাই এগেইন কনকলাল বৰুৱাই তেওঁক ইয়াতে সত্যেন্দ্ৰনাথ বৰা ডাঙৰীয়াক কি কৰিব সহযোগ কৰিব যে ইয়াতেতো বন্ধ হৈ গ'ল কলকাতাত 1889ৰ পৰা ওলাই পেলাই তেওঁলোকে 1898লৈকে তেওঁলোকে এখন চলাব পাৰে মানে এখন চলি থাকে মানে কণ্টিনিউ হৈ থাকে দেন বন্ধ হৈ যাবই দেন গুৱাহাটীত ইয়াৰ এগেইন কি কৰিব পাব্লিকেশ্যন ষ্টাৰ্ট কৰিব জোনাকী গুৱাহাটী হিচাপে আৰু এখন সত্যেন্দ্ৰনাথ বৰাই ইয়াতে ষ্টাৰ্ট কৰে পায়নিয়াৰ হয় এণ্ড দেন তেওঁক সহযোগ কৰে বুলি কোৱা হয় কনকলাল বৰুৱাই ঠিক আছে চ' ইয়াতে কনকলাল বৰুৱাই অলপমান দিন দেখিছেনে জোনাকীৰ কি আছিলে তেওঁ সম্পাদকৰ দায়িত্বত আছিলে ইয়াতো তেওঁ গুৱাহাটীটো বোলে কোৱা হয় যে অলপ কেইমাহমান তেওঁ গুৱাহাটীটো দায়িত্ব লৈছিলে ঠিক আছে চ' ইয়াতে আমি দেখিলোঁ emerges as a literary stalwart okay serves as a editor of the Jonaki magazine spearheading the Assamese romantic movement তো হেতু টাইমত তেওঁ এনেকুৱা নহয় যে এই যেটো romanticism এনেকুৱা নহয় যে তেওঁ খুব বেছি মানে সাহিত্যিক এনেকুৱা romantic সাহিত্যিকে যে লিখিছিল তেনেকুৱা নহয় তেওঁ হিষ্ট্ৰী চৰ্চা কৰিছিল আমি দেখিছোঁ সৰু পাই তেওঁ এনচিয়েন্ট চিভিলাইজেশ্যন বিলাকৰ ওপৰত বহুত বেছি ইন্টাৰেষ্ট আছিলে ঠিক আছে তো সেইকাৰণে তেওঁ যিখিনি ৰাইট আপ তোমালোকে দেখিবা সেই ৰাইট আপ বিলাকো তোমালোকে সেই হিষ্ট্ৰীৰ লগত কানেক্টেড দেখিবা ওকে ঠিক আছে দেন আমি তেওঁক দেখোঁ যে তেওঁ অসম সাহিত্য সভাৰো সভাপতি হয় কোনটো চনত 1924 কোনটো সেশনত হয় ডিব্ৰুগড় সেশনত তেওঁ হয় ওকে ভেৰি ভেৰি ইম্পৰ্টেণ্ট so elected president of the Assam Sahitya Sabha at the Dibrugarh session
কেতিয়া 1924 আমি গম পাওঁ অসম সাহিত্য সভা কেতিয়া জন্ম হৈছিলে 1917 হয়নে প্ৰথম সভাপতি কোন আছিলে পদ্মনাথ বৰগোহাঁই হয়নে পদ্মনাথ বৰগোহাঁই আছিলে নে পদ্মনাথ বৰগোহাঁই প্ৰথমখন সভা ক'ত হৈছিলে শিৱসাগৰত হৈছিলে ঠিক আছে ওকে শিৱসাগৰত হৈছিলে দেন 1924 এখন আই থিংক 7 নম্বৰ টাৰ্ম হ'ব এইটো 7 নম্বৰ তেওঁ ডিব্ৰুগড় সেশনত কনকলাল বৰুৱা ডাঙৰীয়াই এজ এ সাহিত্য সভাৰ সভাপতি হিচাপেও দায়িত্ব লৈছিলে দেন তাৰপিছত 1929ত 1919 চনত এণ্টাৰ্ছ দ্য আছাম লেজিছলেটিভ কাউন্সিলত তেওঁ এণ্টাৰ কৰিব ঠিক আছে এণ্ড লেটাৰ জইনিং দ্য ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল এতিয়া ইয়াতে এটা বস্তু হয়তো বহুতৰ মনলৈ আহিব পাৰে তেওঁ 1929ত আমাৰ ইয়াৰ আগতে এখন এক্ট আহিছিলে কোনখন এক্ট আছিলে 1919 চনৰ যিখন এক্ট আমি মণ্টেগু স্লেমছফৰ্ড ৰিফৰ্ম বুলি কওঁ এখন ঠিক আছে এই মণ্টেগু স্লেমছৰ যিখন ৰিফৰ্ম আছিলে এই ৰিফৰ্মটোত কি দিয়া গৈছিলে ষ্টেটবিলাকত কি দিয়া গৈছিলে প্ৰভিন্সবিলাকত কি দিয়া গৈছিলে ডায়াৰ্কি দিয়া গৈছিলে হয়নে ডায়াৰ্কি দিয়া গৈছিলে ইয়াতে ডায়াৰ্কি আহিছিলে সেই ডায়াৰ্কি অনুসৰি এই ডিভিজনবিলাক হৈছিলে ঠিক আছে আৰু ইয়াতে কাউন্সিল এণ্ড ভাইচৰয় গ্ৰুপ ইয়াতে ক্ৰিয়েট হৈছিলে তো সেইকাৰণে ইয়াতে তেওঁ কোৱা হয় যে আছাম লেজিছলেটিভ কাউন্সিলৰ পৰা তেওঁ ইলেকশ্যন খেলিছিলে আৰু পিছত তেওঁ ভাইচৰয় এক্সিকিউটিভ কাউন্সিলৰো তেওঁ মেম্বাৰ হৈছিলে অ'কে ইয়াতে খালি কিছুমান চ'ৰ্চত যিহেতু ডায়াৰ্কি আছিলে সেইকাৰণে কিছুমান চ'ৰ্চত মই এনেকৈও পাইছোঁ যে এইটো লেজিছলেটিভ এছেম্বলি আছিলে আৰু কিছুমানত আছিলে কাউন্সিল বুলি আছিলে এতিয়া এছেম্বলি আৰু কাউন্সিলৰ লগত অলপমান কনফিউজন এটা আছে ইয়াতে ঠিক আছে ইয়াতে কাউন্সিল হ'ব নে এছেম্বলি হ'ব বিকজ ইয়াত মানে আমি যদি চাওঁ তেতিয়াহ'লে 1935ত কি দিয়া গৈছিলে ষ্টেটবিলাকত অটনমি দিয়া গৈছিলে হয়নে অটনমি দিয়া গৈছিলে আৰু সেই অটনমিত কোৱা যায় আপাৰ হাউচ লোৱাৰ হাউচ ক্ৰিয়েট হৈছিলে হয়নে এছেম্বলিও আছিলে আৰু কাউন্সিলো আছিলে চ' সেইকাৰণে ইয়াতে কাউন্সিল থাকিব লাগে সেই হিচাপে মানে কাউন্সিল হ'ব লাগে বুলি ইয়াতে কোৱা হয় বিকজ এইটো 35তে এইটো কনচেপ্ট আহিছিলে তো ঠিক আছে তো তেওঁ আছাম লেজিছলেটিভ কাউন্সিলৰ পাৰ্ট হৈছিলে কেতিয়া 1929ত আৰু লেটাৰ জইনিং দ্য ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল ঠিক আছে এইটো মনত ৰাখিব অ'কে ঠিক আছে তাৰপিছত দ্য হিষ্টৰিয়ান এণ্ড প্ৰিজাৰ্ভেশ্যনিষ্ট এজ এ প্ৰিজাৰ্ভেশ্যনিষ্ট হিচাপে তেওঁক আমি চাওঁ এতিয়া কামৰূপা অনুসন্ধান সমিতি ঠিক আছে কামৰূপা অনুসন্ধান সমিতি অনুসন্ধান মানে আমি গম পাইছোঁ অলৰেডি কিউৰিঅচিটি যি ছ'চাইটি ঠিক আছে অনুসন্ধান সমিতি ফাউণ্ডাৰ আছিলে তেখেত প্ৰেছিডেণ্ট অফ দি আছাম ৰিচাৰ্চ ছ'চাইটি এই কামৰূপা অনুসন্ধান সমিতিয়ে পিছত গৈ পেলাই কি হৈছিলে আছাম ৰিচাৰ্চ ছ'চাইটি হৈছিলে ঠিক আছে চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেন তাৰপিছতে তেওঁ ইয়াতে আছাম ষ্টেট মিউজিয়াম ক্ৰিয়েট কৰাটো তেওঁ বৰঙণি আছে যিটো গুৱাহাটীত আছে আছাম ষ্টেট মিউজিয়াম দীঘলী পুখুৰী পাৰত আপোনালোকে হয়তো শুনিছে আছাম ষ্টেট মিউজিয়াম এই আছাম ষ্টেট মিউজিয়ামটো জন্ম হোৱাৰ আঁৰত তেওঁৰ বৰঙণি বহুত আছে ঠিক আছে এষ্টাব্লিছিং দ্য আছাম তেওঁ প্ৰথমতে এইটো আছাম প্ৰভিন্সিয়েল মিউজিয়াম হিচাপে আছিলে যিটো পিছত গৈ পেলাই নাম দিয়া হ'লগৈ আছাম ষ্টেট মিউজিয়াম অ'কে চ' ইয়াতে ইনগ্ৰেটেড বাই ছাৰ ৰবাৰ্ট নীল ৰেড তো সেইজন এই ছাৰ ৰবাৰ্ট নীল ৰেড মানে আমাৰ ইয়াৰে অসমৰ তেতিয়া কি আছিলে গভৰ্ণৰ আছিলে অসমৰ গভৰ্ণৰ আছিলে অ'কে মনত ৰাখিব আপোনালোকে ঠিক আছে অসমৰ গভৰ্ণৰ আছিলে আৰু তেখেতে 1940 চনত এই যিটো আমাৰ আছাম ষ্টেট মিউজিয়াম বা আছাম প্ৰভিন্সিয়েল মিউজিয়াম এইটো ইনগ্ৰেট কৰিছিলে ঠিক আছে এইটো মনত ৰাখিব দেন তেওঁ মাষ্টাৰ ৱৰ্ক কি আছিলে তেওঁ কি সৃষ্টিৰাজিটো চাওঁ আমি এণ্ড আৰ্লি হিষ্ট্ৰী অফ কামৰূপা অলৰেডি মই কৈ আছোঁ দেন আৰ্লি হিষ্ট্ৰী অফ কামৰূপা তেওঁ লিখিছে আৰু এইখন APSC কোনোবা এটা এক্সামত আই থিংক ডিপাৰ্টমেণ্টেল নে কোনোবা এটা এক্সামতো সুধিছে এই বুকখন দ্য আৰ্লি হিষ্ট্ৰী অফ কামৰূপা এইখনৰ কথা সুধিছে কোনজন লেখকে লেখা সেইকাৰণে ভাবিলোঁ এওঁৰ ওপৰত অলপমান আলোচনা কৰাটো জৰুৰী হয় এই কিতাপখনত যে আহিলে পিছত হয়তো APSC অলপমান ডেফ্টতো গুচি যাব পাৰে দ্য আৰ্লিয়েষ্ট টাইম টু দ্য 16th century এই সময়সীমাটো মনত ৰাখিব যে কাৰণ আৰ্লি হিষ্ট্ৰী অফ কামৰূপাৰ বহুকেইজন ৰাইটাৰে লিখিছে হয়নে চ' ইয়াতে আৰ্লিয়েষ্ট টাইম টু দ্য 16th century তো এই মেনশ্যন হৈ থকাটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে এই মেনশ্যনটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট পিছত যদি এনেকৈ যদি মেনশ্যন কৰি দিয়ে তেতিয়া গম পাব যে এইটো এটা বুজিবলৈ সুবিধা হয় ঠিক আছে চ' তেওঁ এই আৰ্লি হিষ্ট্ৰী অফ কামৰূপাখনত ক'ৰ পৰা ক'লৈকে তেওঁ লিখিছে আৰ্লিয়েষ্ট টাইম টু দ্য 16th century হয়নে 16 centuryলৈকে তেওঁ লিখিছে ইয়াত ডেট মিনছ তেওঁ ইয়াতে আহোমৰ কথাও মেনশ্যন কৰিব হয়নে কোচ কছাৰী চুতীয়া চবৰ বিষয়ে ইয়াতে মেনশ্যন হৈ আছে একেবাৰে জন্মৰ পৰা মানে আমাৰ কামৰূপাৰ জন্মৰ পৰা এই যে আমি মাইথলজি হিষ্ট্ৰী পঢ়িলোঁ মাইথলজিকেল হিষ্ট্ৰী পঢ়িলোঁ বৰ্মন ডাইনেষ্টি পঢ়িলোঁ আমাৰ যি গৌৰৱোজ্জ্বল অসম ইতিহাস চলি আছে তাত আমি পঢ়িলোঁ ন বৰ্মন ডাইনেষ্টি চালাস্তাম্ভা পালা পঢ়িবলৈ গৈ আছোঁ পালা চ' চব বস্তু এই বুকখনত তেওঁ আৰ্লি হিষ্ট্ৰী অফ কামৰূপত মেনশ্যন কৰি থোৱা আছে ঠিক আছে চ' ষ্টাডিজ ইন দি আৰ্লি হিষ্ট্ৰী অফ আছামো আছে
ঠিক আছে ষ্টাডিজ ইন দ্য আৰ্লি হিষ্ট্ৰী অফ আছাম এখন তেওঁ ইম্পৰ্টেণ্ট বুক হয় দেন মেনুৱেল অফ কোঅপাৰেটিভ ছ'চাইটিজ অফ আছাম ইয়াৰ পৰা আমি গম পালোঁ যে এই যে মেনুৱেল অফ কোঅপাৰেটিভ ছ'চাইটি যে তেওঁ লিখিছে তেওঁ ইয়াৰ পৰা আমি গম পাইছোঁ যে তেওঁ পলিটিকেল লিডাৰো আছিলে বা পলিটিক্সৰ পাৰ্ট আছিলে ঠিক আছে বিকজ তেওঁ মেনুৱেল কোঅপাৰেটিভ ছ'চাইটি মেনুৱেলো তেওঁ নিয়ম নীতি মেনুৱেল মানে নীতি নিয়ম এইবিলাক ঠিক আছে ৰুল ৰেগুলেশ্যনো তেওঁ বনাবলৈ সক্ষম হৈছিলে বা বনাইছিলে চ' আমি যদি চাওঁ আছামিজ আইডেণ্টিটিৰ কাৰণে তেওঁ কি কৰিছে কাৰণ আমি কৈছোঁ ন মডাৰ্ণ অসমৰ আৰ্কিটেক্ট বুলি তো কি কৰিছে চোৱা এইফালে দ্য থ্ৰেড কি থ্ৰেড আছিলে আমাৰ অসমীয়া ভাষাটোৰ প্ৰতি দ্য ৱৰ্কিং ডিউৰিং দ্য পিৰিয়ড ৱেন আছামিজ লেংগুৱেজ ফেচ ছেভিয়াৰ মাৰ্জিনেলাইজেশ্যন এণ্ড দ্য থ্ৰেড অফ বেংগলী ডমিনেন্স যাতে বেংগলী বেংগলী লেংগুৱেজৰ এটা ডমিনেন্স আহিছিলে আৰু সেই ডমিনেন্সৰ টাইমত তেওঁলোকে কাম কৰিছিলে সেই ৰাইট আপবিলাক তেওঁলোকৰ লিখনিবিলাকে আমাৰ ইতিহাসটো কি কৰিছিলে পুনৰ সেই এটা আজিৰ যিটো পৰ্যায় সেই পৰ্যায়লৈ অনাত সহায় কৰিছিলে দ্য কাউণ্টাৰ অফেন্সিভ তেওঁ কেনেকৈ কাউণ্টাৰ কৰিছে লিডিং দ্য জোনাকী ইৰা অফ ৰোমান্টিচিজিম তেওঁ কেনেকৈ কাউণ্টাৰ কৰিছে বেংগলী ডমিনেন্সৰ এগেইনষ্টে জোনাকী ইৰা তেওঁ লিড কৰিছে আচ্ছা ঠিক আছে ইউজিং হিজ প্লেটফৰ্ম এজ এ প্ৰেচিডেণ্ট অফ আছাম সাহিত্য সভা 1924 টু ইনষ্টিল কালচাৰেল প্ৰাইড দেখিছানে ৰাইটিং এক্সপাৰ্টলি ইন বথ আছামিজ এণ্ড ইংলিছ টু প্ৰজেক্ট আছামছ হেৰিটেজ গ্ল'বেলি মই ইনিচিয়েলিয়ে কৈছোঁ যে তেওঁ ইংলিছটোত বহুত বেছি গুৰুত্ব দিছিলে কিয় যাতে আমাৰ যি ইতিহাস আমাৰ যি ইয়াৰ ট্ৰেডিশ্যন সেই ট্ৰেডিশ্যনবিলাক যাতে গ্ল'বেলি মানুহে যাতে গম পায় তাৰ কাৰণে তেওঁ এয়া কৰিছিলে ঠিক আছে অ'কে চ' অলপমান আমি PPT অৰিয়েণ্টেড হৈ গৈ আছোঁ নহ'লে অকণমান টাইমটো বেছি লাগে চ' সেইকাৰণে চেষ্টা কৰিছোঁ অ'কে ষ্টেটছমেন এণ্ড ৰিফৰ্মাৰ ষ্টেটছমেন মানে আমি ষ্টেটছমেন কাক কওঁ সেইসকল পলিটিচিয়ানক কওঁ যি নিজে নিজৰ প্ৰফিটটো নাচাই পেলাই ৰাইজৰ হকে কাম কৰে হয়নে চ' তেওঁলোকক আমি ষ্টেটছমেন বুলি কওঁ এতিয়া গোপীনাথ বৰদলৈক আমি কওঁ ষ্টেটছমেন বুলি হয়নে আমাৰ যদি চেণ্ট্ৰেলৰ যদি আমি চাওঁ বল্লভভাই পেটেলক কওঁ মহাত্মা গান্ধীক কওঁ হয়নে চ' এওঁলোক এনেকুৱা মানুহে যিয়ে নিজৰ বেনিফিটটো নাচাই পেলাই ছ'চাইটি বেনিফিটটো চায় ঠিক আছে এওঁলোক এনেকুৱা লিডাৰ তো তেওঁলোকক আমি ষ্টেটছমেন বুলি কওঁ দ্য মেম্বাৰ অফ দি আছাম লেজিছলেটিভ এছেম্বলি ইয়াতো এছেম্বলি হৈ আছে দেখিছেনে ইয়াতে কাউন্সিল এছেম্বলি এইটোক লৈ পেলাই অলপমান কনফিউজন এটা আছে বাট এইটো কাউন্সিল বুলি বহু জেগাত মই পাইছোঁ ঠিক আছে চ' 1929ত তেওঁ ইয়াৰ পাৰ্ট আছিলে মই অলৰেডি কৈছোঁ মেম্বাৰ্ছ অফ দি ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল অ'কে ভাইচৰ এক্সিকিউটিভ কাউন্সিলৰ তেওঁ পাৰ্ট আছিলে ভাইচৰ এক্সিকিউটিভ কাউন্সিলৰ পাৰ্ট হোৱা মানে বহুত ডাঙৰ কথা কিন্তু এইটো ঠিক আছে সেইটো সময়ত ভাইচৰ এক্সিকিউটিভ কাউন্সিলত সোমোৱাটো ইমান সহজ নহয় ডেট মিনছ ব্ৰিটিছৰ তেওঁ অলপমান বিশ্বাসী মানুহ আছিলে বুলি আমি ক'ব পাৰোঁ ঠিক আছে ব্ৰিটিছে তেওঁক অলপমান ভাল পাইছিলে যাক ব্ৰিটিছে ভাল পায় তেওঁলোকহে এনেকুৱা ধৰণৰ পজিশ্যন দিয়ে বা এনেকৈ সোমাব দিয়ে বিকজ ভাইচৰে নমিনেট কৰিবতো তেওঁক ষ্ট্ৰেটেজিষ্ট ইন দি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ফাইটিং ফৰ ইণ্ডিপেণ্ডেঞ্চ আৰু পিছত গৈ পেলাই তেওঁ ব্ৰিটিছৰ এগেইনষ্টে এতিয়া ইয়াতে আমি গম পালোঁ যে ব্ৰিটিছৰ তেওঁ সম্পৰ্ক ভাল আছিলে কিন্তু তেওঁ সেই সম্পৰ্ক বজাবলৈ কিন্তু এই পাব্লিকৰ জলাঞ্জলি দিয়া নাছিলে ৰাইজৰ হকে মাত মাতিছিলে আৰু দেখিছেনে ফ্ৰীডম মুভমেণ্টত তেওঁ এক্টিভ ৰোল লৈছিলে তো সেইকাৰণে ইম্পৰ্টেণ্ট হয় এনেকুৱা নহয় যে ব্ৰিটিছৰ শৰণাপন্ন হৈ থাকি গ'ল যেতিয়া প্ৰয়োজন হৈছে তেওঁ ব্ৰিটিছৰ এগেইনষ্টে গৈছে অ'কে ব্ৰিটিছৰ লগত ভাল সম্বন্ধ তেওঁ আছিলে সেইকাৰণে তেওঁক ৰাই বাহাদুৰ টাইটেলো দিছিলে ভাল কাম কৰাৰ কাৰণে কিন্তু সময়ত তেওঁ যেতিয়া অসমীয়াই মাত মাতিলে বা যেতিয়াই তেওঁ ভাৰতৰ স্বাধীনতাৰ কাৰণে মাত মাতিব লগা হ'ল তেওঁ ব্ৰিটিছৰ এগেইনষ্টেও মাত মাতিবলৈ কুণ্ঠাবোধ কৰা নাছিলে চ' মই অলৰেডি কৈছোঁ তেওঁ মেনুৱেল অফ দি কোঅপাৰেটিভ ছ'চাইটিজ তেওঁ ইয়াতে বনাইছে অসমৰ কাৰণে অ'কে এজ এ ৰিফৰ্মাৰ যদি চাওঁ তেওঁ এডুকেশ্যনেল যি ইনফ্ৰাষ্ট্ৰাকচাৰ বা এডুকেশ্যনেল ইনষ্টিটিউশ্যন গঢ়াৰ ক্ষেত্ৰত তেওঁ বৰঙণি আছে কটন মহাবিদ্যালয় গঠন কৰাত হয়নে ইভেন অলপমান কানেক্ট কৰা হয় জেবিখনৰ কাৰণেও তেওঁ অলপমান মাত চাত মাতিছে ঠিক আছে যোৰহাটৰ যি আছিলে চ' তেওঁ সেই বৰঙণি আছে ঠিক আছে আমাৰ ইয়াতে এডুকেশ্যনেল যি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে তেওঁ মাত মাতিছে এজ এ ৰিফৰ্মাৰ যদি আমি তেওঁক চাওঁ দেন অপনেণ্ট অফ কাষ্ট মানে কাষ্ট ডিছক্ৰিমিনেশ্যন আমাৰ ছ'চাইটিত এটা সময়ত আছিলে আমি কেনেকৈ গম পাওঁ হোমেন বৰগোহাঁই এখন কিতাপ আছে মৎস্যগন্ধা হয়নে মৎস্যগন্ধা কিতাপত তেওঁ আমাৰ ইয়াতো যে আমাৰ ছ'চাইটিটো যে মানে অলপমান কাষ্ট বেছ ডিছক্ৰিমিনেশ্যন আছিলে সেইবিলাক আমি দেখিবলৈ পাওঁ হয়নে ইয়াৰ আগতো যদি আমি চাওঁ গুণাভিৰাম বৰুৱা ইভেন আমি যদি চাওঁ চন্দ্ৰপ্ৰভা শইকীয়ানী তেওঁ কাষ্ট বেছৰ এগেইনষ্টে বা কাষ্টিজিমৰ এগেইনষ্টে কাম কৰিছিলে চ' এইবিলাকৰ পৰা আমি গম পাওঁ আমাৰ ছ'চাইটিত কাষ্টিজিমটো আছিলে চ' সেইবিলাকৰ এগেইনষ্টে তেওঁ মাত মাতিছিলে আৰু জেণ্ডাৰ ইনইকুৱেলিটিৰ যি আছিলে সেই জেণ্ডাৰ ইনইকুৱেলিটি এগেইনষ্টে তেওঁ মাত মাতিছিলে মানে ডেট মিনছ তেওঁ জেণ্ডাৰ ইকুৱেলিটিৰ কাৰণে চিঞৰ-বাখৰ কৰিছিলে আচ্ছা ঠিক আছে মাষ্টাৰ অৰেটৰ হু মবিলাইজ মাছ ছাপৰ্ট এক্ৰছ অল ৱাৰ্কছ অফ লাইফ ঠিক আছে তেওঁ সেই এটা উদাত্ত কণ্ঠ আছিলে তেখেত ঠিক আছে যিয়ে মানুহক সলনি কৰিব পাৰিছিলে আচ্ছা ঠিক আছে ডমেইন তেওঁ যদি আমি ডমেইনকেইটা আকৌ এবাৰ যদি চাওঁ লিটাৰেচাৰ হিষ্ট্ৰী এণ্ড গভৰ্নেন্স লিটাৰেচাৰত আমি চাওঁ প্ৰেচিডেণ্ট হৈছে অসম সাহিত্য সভাৰ আৰু এণ্ড এডিটৰ হৈছে জোনাকী ঠিক আছে আমি গম পালোঁ আৰু জোনাকী যিটো গুৱাহাটীৰ পৰা পাব্লিকেশ্যন তাতে তেওঁ বৰঙণি আছে প্ৰিজাৰ্ভ আছামিজ লেংগুৱেজ এগেইনষ্ট কালচাৰেল
ইৰেজাৰ ওকে ঠিক আছে হিষ্ট্ৰীত আমি দেখিলোঁ ফাউণ্ডাৰ অফ কামৰূপা অনুসন্ধান সমিতি এইটো মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট এই কামৰূপা অনুসন্ধান সমিতিক আমি কি বুলি কৈ আছোঁ আজিৰ দিনত আছাম ৰিচাৰ্চ ছ'চাইটিজ ঠিক আছে ইয়াত তেওঁ পাব্লিচাৰো আছিলে এডিটৰো আছিলে অ'কে এণ্ড ফাউণ্ডাৰটোতো ডেফিনেটলি ফাউণ্ডাৰ ডেট মিনছ পাব্লিচাৰো হয় এণ্ড এডিটৰো হয় ক'ৰ হয় আছাম ৰিচাৰ্চ ছ'চাইটি ঠিক আছে এণ্ড এষ্টাব্লিছ দ্য ফাউণ্ডেশ্যন অফ দি মডাৰ্ণ আছাম ষ্টেট মিউজিয়াম অলৰেডি মই কৈছোঁ আমাৰ যি ষ্টেট মিউজিয়াম এইটো জন্ম দিয়াত তেওঁ বৰঙণি আছিলে অ'কে গভৰ্নেন্স ভাইচ আৰু এক্সিকিউটিভ কাউন্সিলত তেওঁ পাৰ্ট হৈছে এণ্ড INC লিডাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কেতিয়া জন্ম হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ 1885 হয়নে চ' এই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ তেওঁ এক্টিভ মেম্বাৰ আছিলে এক্টিভ মেম্বাৰ অ'কে চ' এইবিলাক তোমালোকে দেখিছা চেম্পিয়ন কোঅপাৰেটিভ ছ'চাইটিজ ত' কোঅপাৰেটিভ ছ'চাইটিজ এডুকেশ্যন এণ্ড ছ'চিয়েল ইকুৱেলিটিৰ কাৰণে তেওঁ মাত মাতিছিলে আচ্ছা ঠিক আছে ঠিক আছে এইটো অকণমান ইণ্টাৰেষ্টিং এটা ফেক্ট হয় চ' এইখিনি অলপমান আমি জানিব লাগে ঠিক আছে এইখিনিৰ লগে লগে আমাৰ শেষ হ'ব ক্লাছটো চ' ইয়াতে কি হ'ব চোৱা এই বিল্ডিংটো এটা বিল্ডিঙৰ কথা ইয়াতে আমি পাতিম এই বিল্ডিংটো এই যিকেইটা ধুনীয়া বিল্ডিং তোমালোকে দেখিছা এইকেইটা বৰ্তমান অসমত নাই এইকেইটা আছে ক'ত শ্বিলঙত আছে ঠিক আছে এইকেইটা আছে শ্বিলঙত বা এইকেইটা আছে মেঘালয়ত চ' এইকেইটা আমাৰ কনকলাল বৰুৱাৰ লগত কানেক্টেড হয় আৰু এইকেইটা অলপমান নিউজত আহিছিলে আই থিংক 22ত নে 23ত এই বিল্ডিংকেইটা নিউজত আছিলে ঠিক আছে চ' আমি এইটো কোৱা হয় ৰজাভিলে ট্ৰানজিশ্যন ফ্ৰম ফেমিলি হোম টু এ গেষ্ট হাউচ এইটো একচুৱেলি ফেমিলি হোম কাৰ আছিলে এই কনকলাল বৰুৱাদেৱৰ ফেমিলি হোম আছিলে যিটো বৰ্তমান গেষ্ট হাউচলৈ পৰিণত হৈছে কেতিয়াবা যদি সুধি দিয়ে ৰজাভিলে বুলি কয় এই ৰজা আছিলে তেওঁৰ জীয়েকৰ নাম ঠিক আছে তেওঁৰ দুগৰাকী জীয়েক আছিলে ৰজা আৰু উষা ঠিক আছে তেওঁৰ দুগৰাকী জীয়েক আছিলে ৰজা প্লাছ উষা আৰু তেওঁ পুতেক আছিলে তপনলাল অ'কে আপোনালোকে দেখি আছেনে বাৰু তপনলাল ঠিক আছে তপনলাল ইয়াত লিখা আছে বাৰু ঠিক আছে মই দেখাই দিম তপনলাল অ'কে ৰজা উষা অ'কে মই পেনটো অলপমান চেঞ্জ কৰি লওঁ ৰজা উষা আৰু তপনলাল ঠিক আছে তপনলাল তেওঁলোক হৈছে তেওঁ পুতেক জীয়েক এতিয়া এই ডাঙৰ জীয়েক ৰজাৰ নামতে এই বিল্ডিংটোৰ নামটো ৰজাভিলে বুলি ৰখা গৈছে ঠিক আছে এইটো মনত ৰাখিব ক'ত আছে এইটো ৰজাভিলেটো মেঘালয়ত আছে অ'কে আমি চাওঁ বাৰু ৰজাভিলে হুইচ ৱাজ বিল্ড ইন 1935 কেতিয়া বনাইছিলে এইটো 1935 চনত বাই লেট কনকলাল বৰুৱা তেওঁ ফাইনেন্স কৰিছে ধৰা এই গোটেই বিল্ডিংটোৰ আৰ্কিটেক্ট কোন হয় জানানে তেওঁ পুতেক এই যি তপনলাল বৰুৱা এই তপনলাল বৰুৱাই গোটেই ঘৰটো ডিজাইন কৰিছিলে আৰ্কিটেক্ট নিজৰ পুতেক হয়নে এজনে পুতেক তেওঁ লোকেশ্যন ক'ত আছে নংথাই মাই মেবি মোৰ প্ৰনাউন্সিয়েশ্যন ভুল হ'ব পাৰে দেই নংথাই মাই শ্বিলঙত আছে এইটো অ'কে শ্বিলং মেঘালয় তো তাতে আছে কোনোবা যদি শ্বিলঙৰ ফালে ফুৰিবলৈ যায় তোমালোকে এইটো ভিজিট কৰি আহিব পাৰা এইটো বিভিন্ন মুভিজৰ লোকেশ্যন হয় বৰ্তমান ঠিক আছে বিভিন্ন মুভি যাতে ভূপেন হাজৰিকাই নিজৰ প্ৰতিধ্বনি লাষ্টৰ তেওঁ মুভি আই থিংক চিৰাজো তেওঁ অলপমান ইয়াতে হেৰি কৰিছে দেন তাৰপিছত আৰু এখন এক পল বুলি যিখন হিন্দী মুভি কল্পনা লাজমিয়ে যিখন বনাইছিলে সেইখনোতো তেওঁ অলপমান ছাপৰ্টিং ৰ'লত আছিলে তো সেইখনো ইয়াতে এক পলখনো ইয়াতে শ্বুটিং কৰা হয় অনেক বুলি এখন মুভি আহিছিলে অনেক হয়নে নৰ্থ ইষ্ট আমাৰ আয়ুষ্মান খুৰানা হয়তো সকলোৱে ভালে পায় আয়ুষ্মান খুৰানা মুভিটো সকলোৱে চাইছে তো আয়ুষ্মান খুৰানাৰ যিখন অনেক মুভি আছিলে সেইখনো বোলে এইটো বিল্ডিঙতে কৰা চ' সেইকাৰণে বিল্ডিংটো অলপমান নিউজত আছিলে চ' ডেটছ ৱাই এইখিনি অলপমান দেখাই দিছোঁ দ্য হাউচ ৱাজ অৰিজিনেলি কনষ্ট্ৰাক্টেড এজ এ ফেমিলি হোম বাট ৱাজ লেটাৰ কনভাৰ্টেড ইনটু এ গেষ্ট হাউচ ইন 1990s অ'কে বনোৱা গৈছিলে কেতিয়া 1935ত কনকলাল বৰুৱাদেৱৰ তেওঁ জীয়াই থকা টাইমতে বনোৱা গৈছিলে তেওঁ 1940ত ঢুকাইছে 1935ত এই বিল্ডিংটো বনোৱা গৈছে শ্বিলঙত আৰু আমি গম পাওঁ এটা সময়লৈকে আমাৰ কেপিটেল কি আছিলে শ্বিলং আছিলে হয়নে 1973তে আমি চেঞ্জ কৰিছোঁ আমাৰ কেপিটেলটো তাৰ আগলৈকেতো আমাৰ শ্বিলঙেই কেপিটেল আছিলে সেইকাৰণে শ্বিলঙতে এওঁলোকে আছিলেগৈ বুলি আমি গম পাওঁ মানে মেইন লোকেশ্যন তেতিয়া শ্বিলং আছিলে অ'কে স্কটলেণ্ড অফ দ্য ইষ্ট ঠিক আছে স্কটলেণ্ড অফ দ্য ইষ্ট দ্য কটেজ ৱাজ নেম ৰজাভিলে আফটাৰ কনকলাল বৰুৱাছ ইল্ডেষ্ট ডাটাৰ ৰজা মই অলৰেডি কৈছোঁ এইটো দ্য আৰ্কিটেক্ট অফ দ্য হাউচ ৱাজ কনকলাল বৰুৱাছ ছান তপনলাল বৰুৱা অ'কে তপনলাল বৰুৱা আছিলে আৰু আৰ্কিটেক্ট এই বিল্ডিংটোৰ আৰ্কিটেক্ট ঠিক আছে মনত ৰাখিব এতিয়া ইয়াতে এটা কাহিনী হ'ব এতিয়া বহুত বেছি ইনফৰ্মেশ্যনো নিদিওঁ যিকেইটা অলপমান ইম্পৰ্টেণ্ট হয় হেমেন্দ্ৰ প্ৰসাদ বৰুৱা আপোনালোকে হয়তো বহুতে হেমেন্দ্ৰ প্ৰসাদ বৰুৱা ছাৰক দেখিছে শুনিছে নাম এখেত হেমেন্দ্ৰ প্ৰসাদ বৰুৱা ছাৰ এখেতক টি এছ'চিয়েশ্যনৰ এখেত চেয়াৰমেনো আছিলে অসমৰ পৰা ঠিক আছে চ' যিগৰাকী আমি পালোঁ ৰজা পালোঁ প্লাছ আমি কি পালোঁ উষা পালোঁ
এই উষা বিয়া হৈছিলে হেমেন্দ্ৰ প্ৰসাদ বৰুৱালে ঠিক আছে এতিয়া এই হেমেন্দ্ৰ প্ৰসাদ বৰুৱা এজন ডাঙৰ বিজনেছমেন সেইটো টাইমত আমাৰ অসমৰ পৰা খুব নামি এণ্টাৰপ্ৰিনাৰ কেইজনমানে আছে লেখত ল'বলগীয়া এজন হৈছে হেমেন্দ্ৰ প্ৰসাদ বৰুৱা ডাঙৰীয়া এই হেমেন্দ্ৰ প্ৰসাদ বৰুৱা ডাঙৰীয়াৰ লগত ভাল ফ্ৰেণ্ডশ্বিপ কাৰ আছে ভূপেন হাজৰিকা দেৱৰ আছে আৰু সেইকাৰণে ভূপেন হাজৰিকা দেৱৰ লগত যিহেতু তেওঁ ভাল সম্পৰ্ক আছে গতিকে এই যিটো ৰজাভিলে যিটো বিল্ডিং বা যিটো ঘৰ বাংলোটো ভূপেন হাজৰিকাই বহুবাৰ সেইটোত কি কৈছে তেওঁ মানে ভূপেন হাজৰিকাৰ শ্বিলঙৰ মেইন ডেষ্টিনেশ্যন ইয়াতে লিখা আছে ন ভাৰ্টিবেল ডেষ্টিনেশ্যন এইটো ভাৰ্টিবেল মানে তেওঁ মেইন আৰু একচুৱেল তেওঁ যিটো ডেষ্টিনেশ্যন সেইটো এই ৰজাভিলেটোৱে আছিলে ভূপেন হাজৰিকা শ্বিলঙৰ ফালে গ'লে মানে তেওঁ তাতে মেইনলি থাকিছিলেগৈ ঠিক আছে চ' এইটোৱে আছিলে কিয় কেনেকৈ ৰিলেশ্যনটো আছে বিকজ উষাৰ হাজবেণ্ডৰ লগত তেওঁ ভাল আছিলে ঠিক আছে তো সেই হিচাপে তেওঁ ইয়াতে আছিলে ডক্টৰ ভূপেন হাজৰিকা মেড ৰজাভিলে হিজ ভাৰ্টিবেল শ্বিলং এড্ৰেছ ঠিক আছে ভাৰ্টিবেল মানে আমি অলৰেডি কৈছোঁ যিটো একচুৱেল হেমেন্দ্ৰ প্ৰসাদ বৰুৱাছ মষ্ট ফেমাছ ফ্ৰেণ্ড হয় হেমেন্দ্ৰ প্ৰসাদ বৰুৱাৰ নামটো আমি তেখেতৰ ওপৰতো আনিম বাৰু ইম্পৰ্টেণ্ট পাৰ্চন হয় তেখেতো হেমেন্দ্ৰ প্ৰসাদ বৰুৱা ছাৰ চ' মই কৈছোঁ এণ্টাৰপ্ৰিনাৰ হয় অসমৰ পৰা বহুতো তেওঁ কাম কৰি থৈ গৈছে ঠিক আছে টি এছ'চিয়েশ্যনৰ মানুহ হয় বহুত কাম কৰিছে তেখেতে আমি তেওঁৰ ওপৰতো চাম বাৰু কল্পনা লাজমী ইন হাৰ মেময়াৰ কল্পনা লাজমী এখন বুক আছে ভূপেন হাজৰিকা এজ আই নিউ হিম 2018ত এখন তেওঁ পাব্লিছ কৰিছিলে ভূপেন হাজৰিকা এজ আই নিউ হিম এখনো বোলে তেখেতে এই বিল্ডিঙতে লিখা ঠিক আছে এই যিটো ৰজাভিলে সিয়াতে তেওঁ লিখিছিলে দিছ ইজ হুৱে ভূপেন হাজৰিকাজ ড্ৰাফটেড ছাম অফ হিজ মষ্ট মেমৰেবল ছংছ অন শ্বিলং ইনক্লুডিং হে হে ঢোলে ডগৰে ঠিক আছে লিয়াং মাকাও শ্বিলঙৰে মনালিছা লিংডো এইবিলাক গান বোলে তেখেতে সেই বিল্ডিংটোতে লিখা ৰজাভিলেতে তেওঁ লিখা ঠিক আছে মনত ৰাখিব ইট ইজ হিয়াৰ হুৱেৰ হি ডিড মষ্ট অফ হিজ ফাৰ্ষ্ট ফিল্ম প্ৰতিধ্বনি তো প্ৰতিধ্বনিখন ইয়াতে তেওঁ অলৰেডি মই কৈছোঁ তেখেতে বহুত মুভি তেওঁ ইয়াতে এক্ট কৰিছে বা তেওঁ ইয়াতে শ্বুটিং কৰিছে প্ৰথম মুভি তেওঁ প্ৰতিধ্বনি আই থিংক এৰাবতৰ সুৰখন তেওঁ ফাৰ্ষ্ট হয় ওৱান অফ হিজ এখন মুভি মানে ফাৰ্ষ্ট মুভি তেওঁ প্ৰতিধ্বনিখন তেওঁ ইয়াত গৈ পেলাই শ্বুটিং কৰিছিলে হয়নে শ্বুটিং কৰিছিলে আচ্ছা ঠিক আছে দ্য এণ্টায়াৰ ক্ৰিউ অফ একপলখন কল্পনা লাজমীয়ে ডাইৰেক্ট কৰা বাৰু বাট তেওঁ ভূপেন হাজৰিকাই ইয়াতে ছাপৰ্ট কৰিছে মিউজিকেল ডাইৰেক্টৰ আছিলে ভূপেন হাজৰিকা এখন মুভিত চ' তাৰে যিমান ক্ৰু আছিলে নাছিৰুদ্দিন শ্বাহ আই থিংক চাবানা আজমি গোটেইবিলাক এই বিল্ডিংটোতে আছিলে এই পিকচাৰখন তাতে দেখুওৱা হৈছে ৰিচেণ্টলি দ্য বলিউড ফিল্ম অনেক 2022 ডাইৰেক্টেড বাই অনুভৱ সিনহা বেছড অন দ্য নৰ্থ ইষ্ট ৱাজ ফিল্ম এট দিছ বাংলো ঠিক আছে এই বাংলোটো ইম্পৰ্টেণ্ট হয় চ' এইটো আপোনালোকে মনত ৰাখিব ৰজাভিলে ক'ত আছে এইটো বৰ্তমান নংমাইথাই এৰিয়াত শ্বিলঙত আছে এইটো কেতিয়াবা পৰীক্ষাত সুধিব পাৰে দেই এইটো মনত ৰাখিব আৰু ৰায় বাহাদুৰ কনকলাল বৰুৱাৰ ওপৰত এটা অডিটৰিয়াম আছে ক'ত আছে অডিটৰিয়ামটো আছাম ষ্টেট মিউজিয়ামত আছে এইটো মনত ৰাখিব ঠিক আছে তেওঁৰ নামত এটা অডিটৰিয়াম ডেডিকেটেড কৰা আছে চ' এইটো ক'ত আছে আছাম ষ্টেট মিউজিয়ামত আছে ৰায় বাহাদুৰ কনকলাল বৰুৱা অডিটৰিয়াম আচ্ছা ঠিক আছে তো এতিয়া হোৱাই কনকলাল বৰুৱা মেটাৰ্ছ টুডে ঠিক আছে কিয় মেটাৰ কৰে আজিৰ দিনত বিকজ হিষ্টৰিকেল ডকুমেণ্টেশ্যন আমি যদি চাওঁ দেন পলিটিকেল এলায়েন্স ছ'চিয়েল ৰিফৰ্ম এডভকেচি ইংলিছ লেংগুৱেজ স্কলাৰশ্বিপ ইয়াতে যদি আমি চাওঁ আছাম ষ্টেট মিউজিয়াম তেওঁৰ টাইমতে আহিছে থ্ৰাইভিং আছামিজ লিটাৰেচাৰ জোনাকীৰ টাইমত তেওঁ বহুত কাম কৰিছে আছামিজ লিটাৰেচাৰ অসমীয়া আছাম হিষ্ট্ৰীৰ ওপৰত তেওঁ বহুত কাম কৰি থৈ গৈছে ঠিক আছে কামৰূপা আৰ্লি হিষ্ট্ৰীৰ ওপৰত তেওঁ কাম কৰিছে ডকুমেণ্টেড কামৰূপা হিষ্ট্ৰী অ'কে ইনষ্টিটিউচনেল এডুকেশ্যন এইবিলাক কাম কৰিছে দেন ইয়াতে যদি আমি লাষ্টত এটা চাওঁ হিষ্ট্ৰী ইজ নট জাষ্ট এবাউট দ্য ফেমাছ নেমছ হয়নে হিষ্ট্ৰী ইজ নট জাষ্ট এবাউট দ্য ফেমাছ নেমছ ইট ইজ এবাউট দি আৰ্কিটেক্টছ হু বিল্ড দ্য ফাউণ্ডেশ্যন অফ আৱাৰ মডাৰ্ণ আইডেণ্টিটি ঠিক আছে চ' আমাৰ মডাৰ্ণ আইডেণ্টিটি যিয়ে বনাই থৈ গৈছে আমি সেইসকলকহে হিষ্ট্ৰী পাৰ্ট বুলি ধৰিব লাগে চ' এয়ে আছিলে আজি ক্লাছত চ' মই যিমান পাৰিলোঁ সোনকালে শেষ কৰিবলৈ চাইছোঁ পি পি টিৰ বাহিৰত আমি নাযাওঁ ঠিক আছে পি পি টি অৰিয়েণ্টেডকৈ থাকিবলৈ চাইছোঁ যিখিনি ইম্পৰ্টেণ্ট কথা হয় তেওঁৰ ওপৰত যিখিনি জানিবলগীয়া আছে গোটেইখিনি ইয়াতে দি দিছোঁ চ' আপোনালোকে এইটো চাব ঠিক আছে মেইনলি তেওঁৰ আই থিংক এই বুককেইখন অলপমান ইম্পৰ্টেণ্ট এইখন ৰিচেণ্টলি মই সোধা দেখিছোঁ কোনোবা এটা এক্সামত চ' বাকীখনো আপোনালোকে এবাৰ চাই থ'ব ঠিক আছে চ' আৰু কামৰূপা অনুসন্ধান সমিতি এইটো যি আছাম ৰিচাৰ্চ ছ'চাইটি হ'লগৈ পিছত এইটো এটা ইম্পৰ্টেণ্ট ফেক্ট হয় এইটো আপোনালোকে মনত ৰাখিব ঠিক আছে অ'কে থেংক ইউ এভৰিৱান থেংক ইউ ছ' মাছ চ' আপোনালোকে যদি এই ছিৰিজটো যদি ভাল পাইছে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব ঠিক আছে তেতিয়া মই আৰু ভাল এনেকুৱা ছিৰিজ আনিবলৈ চেষ্টা কৰিম আৰু যিমান পাৰোঁ আনচাং হিৰ' জানিবলৈ চেষ্টা কৰিম ঠিক আছে যিসকলৰ বিষয়ে আমি জানিবলৈ পোৱা নাই তেনেকুৱা আমি ব্যক্তিত্বৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম অ'কে থেংক ইউ ছ' মাছ